আজি আপোনাক মই লৈ যাম অসমৰ এখনি ভূস্বৰ্গলৈ। য'ত আপুনি বিলীন হৈ যাব পাহাৰৰ অসীম আয়তনৰ মাজত, কথা পাতিব পাৰিব মেঘৰ সতে, হেঁপাহ পলুৱাই চাব পাৰিব সূৰ্যাস্তৰ ৰঙীন আভা। You are most welcome to your favorite YouTube channel Explore Assam. Namaskar, Explore Assam lo hokoluke swagatam janaisu. Explore Assam or a video tir joriyote ami apunalokok dekhuam Haflong. Hoy. হাফলঙৰ যি প্ৰাকৃতিক সৌন্দৰ্য, সেই প্ৰাকৃতিক সৌন্দৰ্য আপুনি যদি তালৈ এবাৰ যোৱা নাই তেতিয়াহ'লে নিশ্চিতভাৱে অনুমান কৰিব নোৱাৰে। গতিকে এই ভিডিঅ'টিৰ জৰিয়তে আমি হাফলঙৰ যি প্ৰাকৃতিক সৌন্দৰ্য, সেই প্ৰাকৃতিক সৌন্দৰ্য দেখুৱাম। হাফলঙত চাবলগীয়া বহু বস্তু আছে, কিন্তু এই ভিডিঅ'টিত আমি প্ৰথমেই দেখুৱাব বিচাৰিছোঁ তাৰ যি প্ৰাকৃতিক সৌন্দৰ্য। আপুনি যদি ছাবস্ক্ৰাইব কৰা নাই আমাৰ ইউটিউব চেনেল এক্সপ্ল'ৰ আসাম, তেতিয়াহ'লে আজিয়েই ছাবস্ক্ৰাইব কৰক আৰু বেল আইকনটিত ক্লিক কৰক। তেতিয়াহ'লে বলক চাওঁ এই বিশেষ ভিডিঅ'টি। হাফলং হয়, হাফলঙলৈ আমি আগবাঢ়িলোঁ নগাঁও বাইপাছ হৈ লামডিং মাইবং হৈ। ইমান সেউজীয়া, ইমান বিশাল আৰু ইমান সুন্দৰ হ'ব পাৰে বুলি মই কেতিয়াও ভবা নাছিলোঁ। ভিডিঅ'টো নাচালে আপুনিও চাগে অনুমান কৰিব নোৱাৰিব হাফলঙৰ সৌন্দৰ্য। পাহাৰৰ একাবেকা বাট আৰু এই একাবেকা পথৰ মাজেৰে আমি গৈ থাকিলোঁ। বহু অঞ্চলত বৰষুণ পৰি আছিল। বৰষুণে যেন আমাৰ যাত্ৰাটোক দিলে এক অন্য মাত্ৰা। হিমালয়ৰ দৰে ওখ ওখ পাহাৰৰ শৃংগবোৰ দেখি মন পুলকিত হৈ পৰে। আহি আমি জাতিংগা পালোহি। সন্ধিয়া হোৱাৰ বাবে তাত ৰোৱা নহ'ল। এয়া গুঞ্জুং গাঁও, হাফলং চহৰৰ পৰা প্ৰায় 35 কিলোমিটাৰ দূৰৰ এখনি সুন্দৰ গাঁও। নিশা আমি হাফলঙতে থাকিলোঁ। গুঞ্জুং গাঁৱলৈ আহি গাঁৱৰ ডেকা ল'ৰা ছোৱালীসকলৰ সৈতে চিনাকি হ'লোঁ। আপোন গাঁওখনক লৈ তেওঁলোক বৰ সচেতন, সেয়ে প্ৰায় এনেদৰে গাঁৱৰ বিভিন্ন স্থান চাফ চিকুণ কৰি ৰাখিবলৈ কাৰ্যসূচী গ্ৰহণ কৰে। গুঞ্জুং গাঁওখনক এক পৰ্যটনস্থলী হিচাপে গঢ়ি তুলিবলৈ তেওঁলোক অতি আগ্ৰহী। দুপৰীয়া সকলোৱে লগ লাগি এসাঁজ খাব আমাকো নিমন্ত্ৰণ দিলে। নচাদ্দা, বিতুপন্দা আৰু মই তেওঁলোকৰ লগত অতি তৃপ্তিৰে দুপৰীয়া আহাৰ গ্ৰহণ কৰিলোঁ। নিশা আমি তাতেই টেণ্টত থকাৰ কথা চিন্তা কৰিলোঁ। এজুম খেতি, বতাহত হালি জালি সম্পূৰ্ণ জৈৱিক পদ্ধতিৰে উৎপাদন কৰা জুম খেতিডৰাই যেন গাইছে নুপুৰৰ গান। অক্টোবৰত তেওঁলোকে জুম খেতি চপায়। গাঁওখন বিশাল পৰ্বতমালাৰ শিখৰত অৱস্থিত, সেয়েহে সুন্দৰকৈ অনুভৱ কৰিব পাৰি পাহাৰৰ বিশালতা। এইবাৰ আমি আগবাঢ়িলো দুবুংলিং গাঁৱলৈ। গাঁওখনত গৈ দেখিলোঁ বুৰঞ্জীয়ে ঢুকি নোপোৱা এক পৌৰাণিক পৃষ্ঠা। এইবোৰ ষ্টনজাৰ, সুন্দৰকৈ কটা
পাত্ৰ আকৃতিৰ এই শিলবোৰৰ ভিতৰত মৃতকৰ পিণ্ড দান কৰা হয় বুলি বুৰঞ্জীবিদসকলে ক'ব খোজে। আগতে কেতিয়াও নেদেখা এক স্থান দেখাৰ আজি সৌভাগ্য হ'ল। হাফলঙৰ যুৱক যুৱতীসকল খেলা ধূলাত বৰ আগ্ৰহী। বিশেষকৈ যুৱতীসকল পৰ্যটন দিৱস উপলক্ষে আয়োজন কৰা মাৰাথনত তেওঁলোকে অংশ লৈছে। এডৰা সেউজীয়া সুবাস লৈ আমি উভতনি যাত্ৰা লংকা হৈ আৰম্ভ কৰিলোঁ। বাটতে বিতুপন দাক কি কৰিলোঁ চাওকচোন। আমাৰ এই বিশেষ ভিডিঅ'টি চোৱাৰ বাবে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এই ভিডিঅ'টিৰ জৰিয়তে আমি আপোনালোকক দেখুৱালোঁ হাফলঙৰ বিভিন্ন স্থান আৰু সেই হাফলঙৰ যি প্ৰাকৃতিক সৌন্দৰ্য, ইয়াৰ গাঁৱৰ যি পৰিৱেশ, গুঞ্জুং গাঁৱৰ যি পৰিৱেশ, সেয়া আমি আপোনালোকক দেখুৱালোঁ। আৰু এই ভিডিঅ'টো আমি এতিয়া ইয়াতে শেষ কৰিব ওলাইছোঁ। ভিডিঅ'টো চোৱাৰ বাবে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আপুনি যদি ছাবস্ক্ৰাইব কৰা নাই আমাৰ ইউটিউব চেনেল এক্সপ্ল'ৰ আসাম, তেতিয়াহ'লে আজিয়েই ছাবস্ক্ৰাইব কৰক আৰু বেল আইকনটি ক্লিক কৰক। থেংক ইউ ভেৰি মাছ।